সমস্যাটো কি কোনেও ধৰিব পৰা নাই কিন্তু বিবাহিত মহিলাই ভাঙিছে সোণৰ সংসাৰ আদ বয়সত প্ৰেমত মতলীয়া হৈ পলাই গৈছে বিবাহিত মহিলা দুৰ্গা পূজাৰ পৰা লক্ষী পূজালৈ কমেও 41 গৰাকী মহিলা প্ৰেমিকৰ হৈতে পলায়নৰ খবৰ আমি সংগ্ৰহ কৰিছো মেলাৰ সাবলৈ যোৱা মহিলাই পুত্ৰকন্যাকো এৰি পলোৱাৰ পিছত তিনিজন স্বামীৰ মৃত্যু ঘটিছে খবৰ অনুসৰি নগাঁও মৰিগাঁৱৰ শোণিতপুৰত পূজা সাবলৈ গৈ নিৰুদ্দিষ্ট হৈছিল 14 গৰাকী বোৱাৰী গাঁৱৰে মহিলাৰ সৈতে মেলালৈ গৈ তেওঁলোক নোহোৱা হৈছিল ডিব্ৰুগড় যোৰহাট আৰু গোলাঘাটতো 19 গৰাকী বোৱাৰীৰ সন্ধানহীন হৈছে এই পৰ্যন্ত তেওঁলোকৰ নাই কোনো সুংসূত্ৰ আনহাতে বিভিন্ন ঠাইৰ লক্ষী পূজাৰ মেলাৰ পৰা 10 গৰাকী বোৱাৰী নোহোৱা হৈছে শোণিতপুৰ আৰু বিশ্বনাথতে বোৱাৰী হেৰুৱাৰ দৰে ঘটিছে ঘটনা বহুতো পুৰুষে মুখলজ্জাৰ ভয়তে ঘটনা লুকুৱাই ৰাখিছে আৰক্ষীৰ ওচৰত নিয়মমাফিক এজাহাৰ দাখিল কৰিলেও তেওঁলোকে পত্নীৰ পলায়নৰ কথা লুকুৱাইছে পিছে সাম্প্ৰতিক ঘটনাৱলীয়ে সৃষ্টি কৰিছে একাধিক সংশয়ৰ নিউজ ডেস্ক ৰিপৰ্ট বাৰ্তা এনি